এই মুহূৰ্তত মেট্ৰিকৰ প্ৰশ্নকাকত ফাদি লৈ জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ, এটা গুৰুত্বপূৰ্ণ খবৰ। পুনৰ জাপে জাপে মেট্ৰিকৰ প্ৰশ্নকাকত উদ্ধাৰ হৈছে। প্ৰশ্নকাকত ফাদি লৈ যি মাষ্টাৰ মাইণ্ড প্ৰণৱ দত্ত, তেওঁৰ ভাড়া ঘৰত এতিয়া জাপে জাপে উদ্ধাৰ হৈছে মেট্ৰিকৰ প্ৰশ্নকাকত। মেট্ৰিকৰ প্ৰশ্নকাকত ফাদিলক লৈ জনাব বিচাৰিছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। সমগ্ৰ ৰাজ্যতে এই বিষয়টো এতিয়া তোলপাৰ লগাইছে। অক্ষত অৱস্থাত উদ্ধাৰ হৈছে মেট্ৰিকৰ প্ৰশ্নকাকত। ইতিমধ্যে বাতিল হৈছে বিজ্ঞান আৰু অসমীয়াৰ পৰীক্ষা। CID দলে উদ্ধাৰ কৰিছে মেট্ৰিকৰ প্ৰশ্নকাকত। লোহিত খাবলি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পুনৰ CID অভিযান চলাইছে আৰু অভিযানত ন ন তথ্য এতিয়া পোহৰলৈ আহিছে। অবৰাম পেগুক লগত লৈ CID দলৰ অভিযান, আৰু এই অভিযানতেই ভাড়াঘৰৰ পৰা যথেষ্ট প্ৰশ্ন উদ্ধাৰ কৰিছে। অবৰাম পেগুৰ ভাড়াঘৰত প্ৰণৱ দত্তই প্ৰশ্নকাকত জ্বলোৱাৰ অভিযোগ উত্থাপন হৈছিলে আৰু পেগুৰ বাসগৃহত 3 ঘণ্টা ধৰি CID দলৰ তালাচী। এই তালাচীৰ পিছতে পোহৰলৈ আহিছে যে প্ৰণৱ দত্তৰ ভাড়াঘৰত উদ্ধাৰ হৈছে প্ৰশ্নকাকত। জাপে জাপে উদ্ধাৰ হৈছে মেট্ৰিকৰ প্ৰশ্নকাকত। অক্ষত অৱস্থাত উদ্ধাৰ হৈছে মেট্ৰিকৰ প্ৰশ্নকাকত।